পিতৃ মাতৃৰ বাবে 72 লাখ টকাৰ চাকৰি ত্যাগ। এপলৰ লাখ টকা এৰি খেতি কৰাৰ সিদ্ধান্ত ললে এগৰাকী ব্যক্তিয়ে। গুগল বা এপলৰ দৰে কোম্পানীত কাম কৰাটো প্ৰতিগৰাকী ব্যক্তিৰে সপোন থাকে। এই কোম্পানীসমূহত চাকৰি পাবলৈ মানুহে যথেষ্ট পৰিশ্ৰম কৰিবলগীয়া হয়। কিন্তু আজি আমি আপোনালোকক কম এগৰাকী ব্যক্তিৰ কথা, যিগৰাকী ব্যক্তিয়ে এপলৰ লাখ টকাৰ চাকৰি এৰি খেতি কৰাৰ সিদ্ধান্ত লৈছে। ৰাজস্থানৰ নৌকৰ জিলাৰ নিবাসী মনীষ শৰ্মাৰ কাহিনী। মনীষে প্ৰাথমিক শিক্ষা নৌকৰ শেঠ কিষাণলাল চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা কৰিছে। মনীষে বিবিএ কৰিছে আৰু তাৰ পাছত মনীষে কৰিলে পিএইচডিও। অৱশেষত মনীষে বছৰি 72 লাখ টকাৰ দৰমহাত খুদ ব্ৰিটেইনতে এপলৰ পেৰোলত যোগদান কৰে। কিন্তু মনীষে সিদ্ধান্ত ললে অৱশেষত যে ব্ৰিটেইনৰ পৰা ভাৰতলৈ উভতি আহিব নিজৰ গাঁৱলৈ। মাক দেউতাকৰ সেৱা কৰিব বিচৰাৰ বাবেই চাকৰি এৰিব বিচাৰিছিল মনীষে, আৰু তাৰ পাছত এই সিদ্ধান্ত লৈ খেতি কৰিবলৈ আৰম্ভ কৰিলে মনীষে। 2 বছৰ ধৰি জৈৱিক খেতি কৰি আছে মনীষে। খেতি কৰি মনীষ শৰ্মাই আজি ভাল উপাৰ্জনো কৰিছে। আন কৃষকসকলকো জৈৱিক খেতিৰ প্ৰশিক্ষণ দি আছে। বহু ধৰণৰ শস্যৰ খেতি কৰিছে মনীষ শৰ্মাই। মনীষৰ পথাৰত কপা, জিৰা, ৰবি, ঘেঁহুকে ধৰি বহু শস্যৰ খেতি হৈছে। ইয়াৰ উপৰি শাক পাচলিৰ খেতিও কৰিছে মনীষ শৰ্মাই, আৰু মনীষৰ কাম অবিৰতভাৱে আগবাঢ়িছে। যোৱা 2 বছৰত তেওঁ জৈৱিক কৃষিৰ জৰিয়তে প্ৰায় 20 লাখ টকা উপাৰ্জন কৰিছে, আৰু এই নতুন কামটো কৰি অত্যন্ত সুখী বুলি কৈছে মনীষ শৰ্মাই। নিউজ ডেস্ক ৰিপৰ্ট, অসম লাইভ 24। পিতৃ মাতৃৰ বাবে 72 লাখ টকাৰ চাকৰি ত্যাগ। এপলৰ লাখ টকা এৰি খেতি কৰাৰ সিদ্ধান্ত ললে এগৰাকী ব্যক্তিয়ে। গুগল বা এপলৰ দৰে কোম্পানীত কাম কৰাটো প্ৰতিগৰাকী ব্যক্তিৰে সপোন থাকে। এই কোম্পানীসমূহত চাকৰি পাবলৈ মানুহে যথেষ্ট পৰিশ্ৰম কৰিবলগীয়া হয়। কিন্তু আজি আমি আপোনালোকক কম এগৰাকী ব্যক্তিৰ কথা, যিগৰাকী ব্যক্তিয়ে এপলৰ লাখ টকাৰ চাকৰি এৰি খেতি কৰাৰ সিদ্ধান্ত লৈছে। ৰাজস্থানৰ নৌকৰ জিলাৰ নিবাসী মনীষ শৰ্মাৰ কাহিনী। মনীষে প্ৰাথমিক শিক্ষা নৌকৰ শেঠ কিষাণলাল চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা কৰিছে। মনীষে বিবিএ কৰিছে আৰু তাৰ পাছত মনীষে কৰিলে পিএইচডিও। অৱশেষত মনীষে বছৰি 72 লাখ টকাৰ দৰমহাত খুদ ব্ৰিটেইনতে এপলৰ পেৰোলত যোগদান কৰে। কিন্তু মনীষে সিদ্ধান্ত ললে অৱশেষত যে ব্ৰিটেইনৰ পৰা ভাৰতলৈ উভতি আহিব নিজৰ গাঁৱলৈ। মাক দেউতাকৰ সেৱা কৰিব বিচৰাৰ বাবেই চাকৰি এৰিব বিচাৰিছিল মনীষে, আৰু তাৰ পাছত এই সিদ্ধান্ত লৈ খেতি কৰিবলৈ আৰম্ভ কৰিলে মনীষে। 2 বছৰ ধৰি জৈৱিক খেতি কৰি আছে মনীষে। খেতি কৰি মনীষ শৰ্মাই আজি ভাল উপাৰ্জনো কৰিছে। আন কৃষকসকলকো জৈৱিক খেতিৰ প্ৰশিক্ষণ দি আছে। বহু ধৰণৰ শস্যৰ খেতি কৰিছে মনীষ শৰ্মাই। মনীষৰ পথাৰত কপা, জিৰা, ৰবি, ঘেঁহুকে ধৰি বহু শস্যৰ খেতি হৈছে। ইয়াৰ উপৰি শাক পাচলিৰ খেতিও কৰিছে মনীষ শৰ্মাই, আৰু মনীষৰ কাম অবিৰতভাৱে আগবাঢ়িছে। যোৱা 2 বছৰত তেওঁ জৈৱিক কৃষিৰ জৰিয়তে প্ৰায় 20 লাখ টকা উপাৰ্জন কৰিছে, আৰু এই নতুন কামটো কৰি অত্যন্ত সুখী বুলি কৈছে মনীষ শৰ্মাই। নিউজ ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।